নমস্কাৰ, আন্তৰিক স্বাগতম জনাইছোঁ আপোনাক আমাৰ ইউটিউব চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজিৰ এই ভিডিঅ'টোত আমি কেইটামান অসমৰ সাধাৰণ জ্ঞানৰ কুৱেশ্যনৰ বিষয়ে আলোচনা কৰিম। গতিকে আহকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ আহক। কুৱেশ্যন ওৱান, অসমৰ আটাইতকৈ অহত থকা ৰেল ষ্টেচনটো কি? অপশ্যন দিয়া আছে এ লামডিং, বি ডিমাপুৰ, চি হাইলাকান্দি, ডি জাতিংগা। ইয়াৰ আনচাৰ হ'ল ডি জাতিংগা। ৰেলৱে ষ্টেচন হ'ল অসমৰ আটাইতকৈ অহত থকা ৰেল ষ্টেচন। কুৱেশ্যন টু, অসমৰ কোন ঠাইত গৰম পানীৰ উহ আছে? অপশ্যন দিয়া আছে এ গোলাঘাটৰ নামবৰ হাবিত, বি গোৱালপাৰাৰ ছাপানলাত, চি ওদালগুৰিৰ ভেৰগাঁৱত, ডি কাৰ্বি আংলঙৰ হামৰেণত। ইয়াৰ আনচাৰ হ'ল এ গোলাঘাটৰ নামবৰ হাবিত গৰম পানীৰ উহ আছে। কুৱেশ্যন থ্ৰী, অসমৰ সাৰ কাৰখানাটো ক'ত আছে? অপশ্যন দিয়া আছে এ কামৰূপত, বি নামৰূপত, চি জাগীৰোডত, ডি তেজপুৰত। ইয়াৰ আনচাৰ হ'ল বি নামৰূপত অসমৰ সাৰ কাৰখানাটো আছে। কুৱেশ্যন ফ'ৰ, অসমৰ কোনখন জিলাত শিক্ষিতৰ হাৰ আটাইতকৈ বেছি? অপশ্যন দিয়া আছে এ যোৰহাট, বি নলবাৰী, চি কামৰূপ মহানগৰ, ডি ডিব্ৰুগড়। ইয়াৰ আনচাৰ হ'ল চি কামৰূপ মহানগৰত অসমৰ আটাইতকৈ শিক্ষিতৰ হাৰ বেছি। কুৱেশ্যন ফাইভ, অসমৰ কোনখন জিলাত শিক্ষিতৰ হাৰ আটাইতকৈ কম? অপশ্যন দিয়া আছে এ কাৰ্বি আংলং, বি ধুবুৰী, চি ধেমাজি, ডি কাছাৰ। ইয়াৰ আনচাৰ হ'ল বি অসমৰ ধুবুৰী হ'ল আটাইতকৈ কম শিক্ষিতৰ হাৰ থকা জিলা। কুৱেশ্যন ছিক্স, কিমান চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল? অপশ্যন দিয়া আছে এ 1982 চনত, বি 1986 চনত, চি 1988 চনত, ডি 1985 চনত। ইয়াৰ আনচাৰ হ'ল ডি 1985 চনত অসম চুক্তি স্বাক্ষৰিত হৈছিল। কুৱেশ্যন ছেভেন, সত্ৰীয়া নৃত্যই কোনটো বৰ্ষত ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল? অপশ্যন দিয়া আছে এ 2000 চনত, বি 2004 চনত, চি 1995 চনত, ডি 2008 চনত। ইয়াৰ আনচাৰ হ'ল এ 2000 চনত সত্ৰীয়া নৃত্যই ৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছিল। কুৱেশ্যন এইট, অসমৰ কোন ঠাইত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ আছে? অপশ্যন দিয়া আছে এ ডিগবৈ, বি গোৱালপাৰা, চি গুৱাহাটী, ডি দেৰগাঁও। ইয়াৰ আনচাৰ হ'ল ডি অসমৰ দেৰগাঁৱত আৰক্ষী প্ৰশিক্ষণ কেন্দ্ৰ আছে। কুৱেশ্যন নাইন, প্ৰতিমাৰ খনিকৰ বুলি কোনজন কবিক কোৱা হয়? অপশ্যন দিয়া আছে এ হেমচন্দ্ৰ গোস্বামী, বি গোপীনাথ বৰদলৈ, চি হেমচন্দ্ৰ বৰুৱা, ডি চন্দ্ৰকুমাৰ আগৰৱালা। ইয়াৰ আনচাৰ হ'ল ডি চন্দ্ৰকুমাৰ আগৰৱালাক প্ৰতিমাৰ খনিকৰ বুলি কোৱা হয়। কুৱেশ্যন টেন, অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন কিমান চনত হৈছিল? অপশ্যন দিয়া আছে এ 1915 চনত, বি 1916 চনত, চি 1917 চনত, ডি 1918 চনত। ইয়াৰ আনচাৰ হ'ল চি 1917 চনত অসম সাহিত্য সভাৰ প্ৰথমখন অধিৱেশন হৈছিল। কুৱেশ্যন ইলেভেন, অঘৰী আত্মাৰ কাহিনী উপন্যাসখনৰ লেখক কোন? অপশ্যন দিয়া আছে এ ছৈয়দ আব্দুল মালিক, বি ৰজনীকান্ত বৰদলৈ, চি ভৱেন্দ্ৰনাথ শইকীয়া, ডি ৰংবং তেৰাং। ইয়াৰ আনচাৰ হ'ল এ ছৈয়দ আব্দুল মালিক হ'ল অঘৰী আত্মাৰ কাহিনী উপন্যাসখনৰ লেখক। কুৱেশ্যন টুৱেল্ভ, প্ৰথম অসমীয়া ভ্ৰমণ কাহিনীখনৰ নাম কি? অপশ্যন দিয়া আছে এ বিলাতৰ চিঠি, বি প্ৰিয়তমাৰ চিঠি, চি ছুইজাৰলেণ্ড ভ্ৰমণ, ডি ভলগাৰ পৰা গংগালৈ। ইয়াৰ আনচাৰ হ'ল এ বিলাতৰ চিঠি হ'ল প্ৰথমখন অসমীয়া ভ্ৰমণ কাহিনী। কুৱেশ্যন থাৰ্টিন, অসমীয়া চুটিগল্পৰ জনক কোন? অপশ্যন দিয়া আছে এ হেমবৰুৱা, বি ভৱেন্দ্ৰনাথ শইকীয়া, চি লক্ষ্মীনাথ বেজবৰুৱা, ডি ৰঘুনাথ চৌধাৰী। ইয়াৰ আনচাৰ হ'ল চি লক্ষ্মীনাথ বেজবৰুৱা হ'ল অসমীয়া চুটিগল্পৰ জনক। কুৱেশ্যন ফ'ৰ্টিন, কোনজন অসমীয়াক দেশভক্ত বোলা হয়? অপশ্যন দিয়া আছে এ নবীন চন্দ্ৰ বৰদলৈ, বি তৰুণৰাম ফুকন, চি মানিক চন্দ্ৰ বৰুৱা, ডি মণিৰাম দেৱান। ইয়াৰ আনচাৰ হ'ল বি তৰুণৰাম ফুকনক দেশভক্ত বোলা হয়। কুৱেশ্যন ফিফটিন, 1978 চনত সাহিত্য একাডেমী বঁটা লাভ কৰা হোমেন বৰগোহাঁইৰ গ্ৰন্থখনৰ নাম কি? অপশ্যন দিয়া আছে এ মৎস্যগন্ধা, বি হাউদৰ পুতাকে নাও মেলি যায়, চি হালধীয়া চৰাই বাওধান খায়, ডি পিতাপুত্ৰ। ইয়াৰ আনচাৰ হ'ল ডি 1978 চনত সাহিত্য একাডেমী বঁটা পোৱা হোমেন বৰগোহাঁইৰ গ্ৰন্থখন হ'ল পিতাপুত্ৰ। যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে ভিডিঅ'টো এটা লাইক কৰি দিব, ভিডিঅ'টোত কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু শেষত এই চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি দিব। তেনেহ'লে আজিলৈ ইমানে, আকৌ লগ পাম আপোনাক এটা নতুন ভিডিঅ'ৰ সৈতে। ধন্যবাদ।